বিশ্বৰ সকলোতকৈ ক্ষুদ্ৰতম এখন কুৰআন। কুৰআনত লিখা শব্দসমূহ খালি চকুৰে ধৰিব নোৱাৰি, আতচি কাছেৰেহে এই কুৰআন পঢ়িব পাৰি। আলবেনিয়াত থকা এই বিশেষ কুৰআনে বিশ্বৰ ক্ষুদ্ৰতম কুৰআন হিচাপে স্বীকৃতি লাভ কৰিছে। হাতৰ মুঠিতে লৈ ফুৰিব পাৰি এই সৰু কুৰআনখন। ক্ষুদ্ৰতম কুৰআনখনত আছে মুঠ 900 পৃষ্ঠা। কুৰআনৰ বহিভাগ লগোৱা আছে এখন বিশেষ কভাৰ। আলবেনিয়াৰ এটা পৰিয়ালে সংৰক্ষণ কৰি ৰাখিছে এই কুৰআনখন। প্ৰজন্মৰ পৰা প্ৰজন্মলৈ এই কুৰআন সংৰক্ষণ কৰি আহিছে পৰিয়ালটোৱে। ক্ষুদ্ৰতম কুৰআনখন সংৰক্ষণ কৰি ৰখা পৰিয়ালটোৱে কয়, এয়া আমাৰ পৰিয়ালটোৰ সকলোতকৈ মূল্যৱান সম্পদ। এটা সোণৰ কভাৰে আবৃত হৈ আছে এই কুৰআনখন। কুৰআনখন ভেলভেট কাপোৰৰ লগত সোণৰ সূতাৰে চিলাই থোৱা আছে। সোণেৰে চিলোৱাৰ বাবে এই কুৰআন দীৰ্ঘ সময়লৈ অক্ষত অৱস্থাত আছে। এই কুৰআনখন 19 শতিকাতে লিখা হৈছিল। সেই সময়ত হোৱা বিভিন্ন যুদ্ধ আক্ৰমণৰ সময়ত এই কুৰআন সম্পূৰ্ণ অক্ষত হৈ থাকিল। 200 বছৰ পূৰ্বে লিখা এই কুৰআনখন কেনেকৈ লিখা হৈছিল? কুৰআনখন লিখিবলৈ পৃথিৱীৰ সকলোতকৈ ক্ষুদ্ৰ ফণ্ট ব্যৱহাৰ হৈছে। কুৰআনখন আলবেনিয়াত থকাৰ বাবে সুৰক্ষিত হৈ আছে বুলি পৰিয়ালটোৱে জনাইছে। বেনেখা সিনহাৰ ৰিপৰ্ট, অসম লাইভ 24। বিশ্বৰ সকলোতকৈ ক্ষুদ্ৰতম এখন কুৰআন। কুৰআনত লিখা শব্দসমূহ খালি চকুৰে ধৰিব নোৱাৰি, আতচি কাছেৰেহে এই কুৰআন পঢ়িব পাৰি। আলবেনিয়াত থকা এই বিশেষ কুৰআনে বিশ্বৰ ক্ষুদ্ৰতম কুৰআন হিচাপে স্বীকৃতি লাভ কৰিছে। হাতৰ মুঠিতে লৈ ফুৰিব পাৰি এই সৰু কুৰআনখন। ক্ষুদ্ৰতম কুৰআনখনত আছে মুঠ 900 পৃষ্ঠা। কুৰআনৰ বহিভাগ লগোৱা আছে এখন বিশেষ কভাৰ। আলবেনিয়াৰ এটা পৰিয়ালে সংৰক্ষণ কৰি ৰাখিছে এই কুৰআনখন। প্ৰজন্মৰ পৰা প্ৰজন্মলৈ এই কুৰআন সংৰক্ষণ কৰি আহিছে পৰিয়ালটোৱে। ক্ষুদ্ৰতম কুৰআনখন সংৰক্ষণ কৰি ৰখা পৰিয়ালটোৱে কয়, এয়া আমাৰ পৰিয়ালটোৰ সকলোতকৈ মূল্যৱান সম্পদ। এটা সোণৰ কভাৰে আবৃত হৈ আছে এই কুৰআনখন। কুৰআনখন ভেলভেট কাপোৰৰ লগত সোণৰ সূতাৰে চিলাই থোৱা আছে। সোণেৰে চিলোৱাৰ বাবে এই কুৰআন দীৰ্ঘ সময়লৈ অক্ষত অৱস্থাত আছে। এই কুৰআনখন 19 শতিকাতে লিখা হৈছিল। সেই সময়ত হোৱা বিভিন্ন যুদ্ধ আক্ৰমণৰ সময়ত এই কুৰআন সম্পূৰ্ণ অক্ষত হৈ থাকিল। 200 বছৰ পূৰ্বে লিখা এই কুৰআনখন কেনেকৈ লিখা হৈছিল? কুৰআনখন লিখিবলৈ পৃথিৱীৰ সকলোতকৈ ক্ষুদ্ৰ ফণ্ট ব্যৱহাৰ হৈছে। কুৰআনখন আলবেনিয়াত থকাৰ বাবে সুৰক্ষিত হৈ আছে বুলি পৰিয়ালটোৱে জনাইছে। বেনেখা সিনহাৰ ৰিপৰ্ট, অসম লাইভ 24।